YouTube channel SK Production. Aja apun dalam video lusa udah mencuri. Aja apun dalam video semua blog kimpul. Apa rasa untuk kalau zaman kini baru apun dalam kalau dekat kita kau dimitiamu. Acara lagi gue. Baikeri gue semua acara lagi tapi shot mui super gusiam tuh apun dalam awal ini. Kalau kalian di sana, kamu lusa kita kau dimitu. Apun dalam video lusa kimpul orang. Dia guys sama ya hepelo pat sana pat sana lo pagar kore suto pagar kore ina supara hepelo supara hilau ame gusi sam to ite lo ma wo man pagar kore su aro ite supara higol amar aro ite supara rutisio ite ame lo kimbro di goye su para tipo de goye pam to apono lo ni hatu video wo di kobo norim to ite goye su ite hatu kam hatu kaya ro huija maro tipo apono lo lo kpayam ite hatu hailau hatu kai kine Ujam tapi so apa nalo next hari vlog pam, tu kita baca terkhir dulu, loi, kita nikah, kita good night all, good night guys, tu apa next vlog pasu. Good morning from GoFood, tu GoPro terhati bohoro, tu kita GoPro terhati bohoro, kau bantu kita tu bawa lagi eser itu, tu mih hab tu kusah nai, tu kita gue sulok himpur ya. Ikhani thay nam tu ba ajanu pahari gulu to uta goye su lokhimpur le 48 km ta se aro 48 km koi kem 48 km gole lokhimpur pai jam to guys video te kole sok skip no koribo to aji apunar holo hante se dekhal chesta korim to aji ahi gine Tezpur rokhim Tezpur rokhi Tezpur top no kono hoye dekhal chesta korim to etia blog let's go video site ho continue koi tho তো এটা কি কি হয় মানে আমার লগত অলপ আপনাদের লগত দেখাব চেষ্টা করি তো এটা কই শুনি না আমরা কান্ত করি উঠে আমি সাম ডাইরেক্ট টেস্ট টেস্ট করে যাই আর কোন সকল ওখানে দেখি বলতে চেষ্টা করি কি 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 হয় আমি তো কন্টিনিউ করে সাইড আউট করে কারা জীবন রুদনে রং রং হাতু রং হাতুরি পাড় হো বলে যেমন যাত্রা হেপাহি ছিল দেখা গর সমান যাত্রা অকমানি পৃথিবী রকমান Halo guys, iman borokon aja pura rati ame dosta baca pura borokon paisu to itu ada borokon dies to guys tasha to pura pan pan ekor di mau ibar ini aku borokon mana zikisu tamam zikisu itu ame meku yesu Tezpur ya kam kene kura kau bro dapat video kura nohol bro dapat no Tezpur jauh deh kiki kau dapat no dekat deh setahun mata kui kau dapat no trisu dekat deh setahun tapi tidak kau lihat aku to pulau আৰু এতিয়া ৰাতি বছা খোৱা আছিল তো চাহ একদম কাপ খাই ল'লোঁ আৰু পৰঠা খাই ল'লোঁ তো খাই কিনে আকৌ বাছত উঠিলোঁ বাছত উঠি গুচি যাম তো এতিয়া বাছত উঠিলোঁ এতিয়া গৈ আছোঁ Tezpur জামুগুৰি তো জামুগুৰি যায় আপোনালোকৰ লগত দেখাবলৈ চেষ্টা কৰোঁ জামুগুৰিত যাই জামুগুৰিতে থাকিম থাকি কিনে আপোনালোকৰ সকলোখন টেষ্ট দেখাবলৈ চেষ্টা কৰিম চাওক এয়া চলা চাওক মিলাই দিব লগা হৈছে ইমান জিকিছোঁ আৰু এতিয়া আৰু বাছখনৰ ভিতৰত মানুহ নাই তো এতিয়া শুই দিছোঁ অলপমান টোপনি টোপনি ভাবিছে ৰাতি টোপনি অহা নাই Tidak lupa mau marilah, marilah gini apa lo? Rati itu pura itu pura main
আৰু এতিয়া আহিব আমি জামুগুৰি জামুগুৰিত আহিবলোঁ পাছৰপৰা আমি ধৰি ইয়াৰপৰা জামুগুৰিৰ পৰা তেজপুৰ আৰু 51 কিলোমিটাৰ 51 তো এতিয়া তেজপুৰ নাযাওঁ তো জামুগুৰিখন দেখাবলৈ চেষ্টা কৰিম তো ভাগান ৰাতিপুৱা তেজপুৰ গৈ কিনে সকলোখন দেখাবলৈ চেষ্টা কৰিম তো এতিয়া জামুগুৰিত আলহী কৰিছে তো কিবা অলপ কৰি লৈছোঁ আলহী কৰিছে মানুহ এখন তাত থাকি থাকি কিনে অহাকালি গুচি যাম তেজপুৰ তেজপুৰ আপোনাৰ সকলো ট্ৰেইন চাম আমাৰ চাহ আপোনাৰ লগতে খোৱাম তো এতিয়া গৈ আছোঁ জামুগুৰি কিবা ঠাইখন নাজানো ওচৰতে গাঁও এখন তো গাঁৱত গৈ আছোঁ ইয়াৰ পৰা একদম গাঁও চাৰিলা চাওক কি মজা পৰিৱেশ সুন্দৰ ইয়াৰ চাওক ইমান সুন্দৰ নাজাৰা গাঁও মানে কিবা এটা বহুত ভাল লাগিছে নেচাৰৰ পৰিৱেশ এয়া গাঁৱৰ অঞ্চল মানে একদম জামুগুৰি হয় তেজপুৰ জামুগুৰি মানে চাওক আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক কি কি হয় তো সকলোখিনি দেখিবলৈ চেষ্টা কৰিম ইয়াত চাওক এইখন হৈছে কাজিৰঙা পাহাৰ কাজিৰঙা পাহাৰ তো গৈ আছোঁ বুলি বুলি অলপ অকণমান যাব লাগে মোটামুটি 3 কিলোমিটাৰমান জামুগুৰিৰপৰা ভিতৰত তো গৈ কিনে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম তো ওলাওক ভিডিঅ' চাই থাকক তৰালি ফুৰা এটি মন উন্মাদ হৈ কিবা কিবা এটা ভাল লাগে গাইছ পৰিৱেশটো ইমান ভাল লাগে মানে আমাৰ আমাৰ এইটোকে কিবা এটা ভাল লাগে আৰু গাঁৱলীয়া পৰিৱেশটো জানে অসমত মানে কিবা এটা বহুত ভাল লাগিছে আহি কিনে তো অহা নাছিলোঁ এনেকৈ থকা থকা কৰি আপোনাৰ গাঁও এনেকৈ দেখা নাছিলোঁ এতিয়া আহি পালোঁ আপোনালোকৰ এতিয়া চেছ কলাই ভাতটো খাইলোঁ ভাতটো খাই তাৰপৰা শুই যাম তো আপোনালোকক আবেলি দেখাই আছোঁ তো এতিয়া অকণমান উঠাতে দেৰি হৈ গ'ল তো চাহ একাপ খাই অকণমান অকণমান ফুৰি ফুৰি আহোঁ তো আপোনালোকক দেখাই আছোঁ কি কি হয় কি হয় মই ফিল্ম কলেজ চাই থাকিব তো লেটছ গ' তো এতিয়া অকণমান ফুৰিবলৈ আহিলোঁ লাহে লাহে পুৰা টুকুৰি পৰা উঠিছোঁ টুকুৰি লাগিয়ে আছে ৰাতিটো টুকুৰি মৰা নাছিলোঁ তো এতিয়া অকণমান ফুৰিবলৈ আহিছোঁ আন্ধাৰ হৈছে আকৌ এতিয়া ক'ত যাম তো অহাৰ কাৰণে আপোনালোকক ৰাতিপুৱা তেজপুৰ ওলাই দিম ওলাই তেজপুৰ ৰখাল দিনটো ৰাখিম দিনটো ৰাখি আপোনালোকক সকলো ক্ষেত্ৰত চলি দেখাবলৈ চেষ্টা কৰিম আপোনালোকক দেখাবলৈ চেষ্টা কৰিম তো এতিয়া বলক আৰু এতিয়া আহি কিনে অকণমান কৰি এতিয়া আহিলোঁ আহি কিনে এতিয়া আজি হৈছোঁ তো এতিয়া ভাত খাম ভাত খাই শুই যাম তো ৰাতিপুৱা তেজপুৰ গুচি যাম তো আপোনালোকে কিন্তু কলেজ চাই থাকিব কাৰণে আপোনালোকক কমেণ্টত জনাবলৈ নাপাৰিব লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ আজিলৈ বাই বাই এতিয়া